হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম টু আৱাৰ চেনেল চৰাইঘাট ফিটনেছ। মই আজি এটা আপোনালোকক ফিছ, গ্ৰিল ফিছ কেনেকৈ মই খাওঁ, মানে নিজে মই আমি ঘৰত খাওঁ, মই সেই বস্তুটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। মই দুটা আজি মাছ ৰাখিছোঁ, এটা হৈছে আপোনাৰ কোৰিয়ান মাগুৰ আৰু এটা হৈছে কছ মাছ। এই দুটা মাছৰ একদম কাইট একদমেই কম, আৰু মই কাইট নথকা মাছে খাই বেছি ভাল পাওঁ, আৰু সেইকাৰণে মই দুটা বনাওঁ আৰু গ্ৰিল কৰিলে খুব ধুনীয়া টেষ্ট হয় ইয়াৰে। গতিকে মই আজি কেনেকৈনো মই এইটো এইবিধ মাছ মই বা এনেকুৱা মাছ কাইট নোহোৱা মাছটো মই অ'ভেনত দি গ্ৰিল কৰি খাওঁ, উইদাউট অইল, কোনো ধৰণৰ অইল ইউজ নকৰোঁ, মছলা পাতি কোনো নাই, এনেকুৱা টাইপৰ মই এইটো খাওঁ। আৰু এইটো স্বাস্থ্যৰ বাবে খুবেই উপকাৰী হ'ব, আৰু মাছ আমাৰ চবেই জানে মাছটো আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই ভাল, আৰু মাছৰ যিটো ফেচ থাকে মাছৰ ফেচটো আমাৰ দেহৰ কাৰণে খুবেই ভাল, আৰু বডিৰ কাৰণে ভাল, গুড ফেটছ হয়। আৰু গতিকে আমি আজি ভিডিঅ'টো চাওকচোন কেনেকুৱা লাগে, আৰু যদি ভাল পায় আপোনালোকে বনাই খাব। মই অলপ আগতে মাছকেইটা যে দেখাইছিলোঁ, সেই মাছ দুটা মই, এটা হৈছে কোৰিয়ান মাগুৰ, এটা হৈছে এইটো কছ মাছ, সৰু কছ মাছ আৰু সৰু কোৰিয়ান মাগুৰ, এইটা বনলেছ হয়, যিহেতু মানে কাইট কম থাকে, এইটোত মই ৰোষ্টেড কৰিম বুলি ভাবিছোঁ। ৰোষ্টেড কৰি মই এনেকৈ খাওঁ তাৰমানে চিম্পল কৰি, আৰু এইটো খাব ভাল হয়, কিহৰ কাৰণে এইটো অ'ভেনত যেতিয়া দিম, দিয়াৰ পিছত খুব সুন্দৰ হৈ যায় আৰু হেল্ডি ফুড হয়। এইটো দি মই মূৰকেইটা কাটি লৈছোঁ, মাছকেইটাৰ মূৰকেইটা কাটি লৈছোঁ, আৰু লগতে ভালকৈ গৰম পানীৰে ধুই লৈছোঁ, এবাৰ গৰম পানীৰে ধুই ল'ব, এবাৰ চবে ধুই পেলাই এই মাছখিনি মই লৈছোঁ। ইয়াত মই এতিয়া দিম আদা নহৰু পেষ্ট অলপ আছে, ভিনেগাৰ আছে, আৰু তাৰপিছত ইয়াৰ পৰা অলপমান মই নিমখ আৰু অকল জিৰা গুড়ি দিম অলপমান, বাকী মছলা মই একো নিদিওঁ, জিৰা গুড়ি, আদা নহৰু পেষ্ট আৰু ভিনেগাৰ, এইটো দি মই অলপ মেৰিনেট কৰিম, মই এইটো মেৰিনেট কৰি থ'ম। এতিয়া এইটো কৰি দিয়াচোন, মিছেছক মই কৈছোঁ এইখিনি সহায় কৰি দিবৰ কাৰণে, আদা নহৰু দিলে নিচিনা, অলপ জিৰা গুড়ি দিয়া, জিৰা গুড়ি হিচাপমতে, নিমখ দিয়া এইটো হিচাপমতে, জোখমতে, এতিয়া ভিনেগাৰ দিয়া, ভিনেগাৰ দিয়া আছে, এইটো সানি দিলে হ'ল, ভালকৈ লগাই দিলে, ভালকৈ লগাই দিব আপোনালোকে, যে এনেকৈ যাতে মানে বস্তুটো ভালকৈ লাগি যায় হেৰি। আৰু কছ মাছ আৰু এইটো হৈছে কোৰিয়ান মাগুৰ, আমাৰ দুইটাতে মানে কাইট কম থাকে, এইটো চবেই খাব পাৰে, খুব ভাল হয়। আচ্ছা ঠিক আছে, এইটো আমি এতিয়া 10 মিনিটমান ৰাখি দিম ন, 10 মিনিট সময় ৰাখি দিম, 10 মিনিট সময় এইটো আমি থৈ দিম, এতিয়া মেৰিনেট কৰি গৈছে ন, 10 মিনিট হৈ যাব, 10 মিনিট সময় মেৰিনেট কৰিব থৈ দিলে। এয়া এখন আমাৰ মাইক্ৰ'ভেনৰ ট্ৰে হয়, এইখনত আমি মাছকেইটা দিম। প্ৰথমে অলপমান জাষ্ট মানে অলিভ অইল দি দিছোঁ, এইটো এইখিনি পূৰা ঘঁহি দিব লাগিব ভালকৈ, মানে প্লেটখন যাতে ভালকৈ ঘঁহি যায়, মাছটো লাগি নধৰে তাৰ কাৰণে এইখিনি দিয়া হৈছে। অলপমান জাষ্ট সামান্য তেল, কোনো বাকী এটা কোনো ধৰণে অইল ইউজ নহয়, সেইখিনি দিলোঁ। দিয়াৰ পিছত আমি এটা মাছখিনি আমি দি দিম, আমি যে মেৰিনেট কৰি থৈছিলোঁ মাছখিনি, সেইখিনি যিমান সময় পাৰে মেৰিনেট কৰি ভাল, আমাৰ এইটো এনেই ইনষ্টেণ্ট কাৰণে আমি 10 মিনিটলৈ কৰিছোঁ, যিমান যদি এক ৰাতি ৰাখি থ'ব পাৰে বা বেছি সময় ৰাখি থ'লে বেছি টেষ্ট ভাল হ'ব, ধুনীয়াকৈ সজাই দিয়া হৈছে। আৰু ইয়াতে মানে আমাৰ যিখিনি নিমখ চিমখ সোমাই যাবৰ কাৰণে অলপমান মানে হেৰিটো কাটি দিম, অলপ ওপৰত অলপ হেৰিৰে দাগ দাগ কৰি দিম, কটাৰীখনতে অলপ মানে সেয়া কৰি দিলোঁ, আৰু জাষ্ট মানে এনেকৈ দিয়া হৈছে যাতে মানে নিমখ চিমখখিনি ভালকৈ সোমাই যায়, আৰু বেকা কৰি দিওঁ, বেকা কৰি দিওঁ, এনেকৈ দিওঁ, হ'ব হ'ব, এইফালে পৰিছে ন, এইটো এবাৰ দিলে হ'ব, এইটো সৰু টুকুৰা কোৰিয়ান মাগুৰটো আমি দুটুকুৰা কৰিছোঁ, আমাৰ দেখাইছিলোঁ যে সেইটো আমি এতিয়া আমি সেইটো গ্ৰিলত দিম, সেইখিনি ৰেডি কৰি ৰখা হৈছে,
একদম ইজি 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 প্ৰচেছ একদম, আৰু খুব হেল্ডি হ'ব এইটো, এইটো কোনো ইয়াতে একো নাই। এতিয়া আমি এইটো মাইক্ৰ'ৱেভ অ'ভেনত আমি এইটো এয়া কৰিম, মাইক্ৰ'ৱেভ অ'ভেনত দিম। কিমান সময় দিব লাগিব গ্ৰিল কৰিবৰ কাৰণে? 20 মিনিটমান লাগিব। আমি 20 মিনিট সময় দি পেলাই এইটো আমি গ্ৰিল কৰিব দিম। এতিয়া আমি মাইক্ৰ'ৱেভ অ'ভেনটো অন কৰিছোঁ গ্ৰিল মোডত, দেই গ্ৰিল মোডত দিব লাগিব। গ্ৰিল মোডত দি আমি এইটো 20 মিনিট টাইম দিম। 20 মিনিট চাই ল'ব লাগে মাজে মাজে উলিয়াই পেলাই, যাতে আৰু বেছি সময় লাগিব পাৰে, গতিকে আমি এইটো দি দিলোঁ ইয়াতে। এইটো চাওক দি দিয়া হৈছে ষ্টেণ্ডত গ্ৰিল মোডৰ টাইমটো কিমান ছেট কৰা হৈছে, 20 দিছোঁ, 20 মিনিট দিছোঁ ন। এইটো এতিয়া হিচাপ সুন্দৰভাৱে ঘূৰি আছে, এইটো টুৱেণ্টি মিনিট হৈ যাব। তাৰপৰা যদি এইটো ভালকৈ নোহোৱা যেন পায় আকৌ এবাৰ দিব পাৰিব। এইবাৰ কিমান টাইম দিব লাগিব? 10 মিনিট দিলে নেক্সট যদি নিসিজে আৰু এবাৰ লুটিয়াই দিব লাগিব, দিলে ভাল হয়। গতিকে এইটো হেল্ডি ফুড আমাৰ তৈয়াৰ হৈ আছে, গ্ৰিল পিচৰ অ'ভেনতে ঘূৰি আছে মাছটো, আৰু আমাৰ এতিয়ালৈকে আৰু এইখিনি সময় বাকী আছে। আৰু আমি এবাৰ মাজতে এবাৰ লুটিয়াই দিলোঁ মাছটো, আকৌ এবাৰ চাই ল'ম। এইটো এইখিনি টাইম হৈ যোৱাৰ পিছত আকৌ এবাৰ চেক কৰিম। এতিয়া সুন্দৰ স্মেল এটা আহিছে অলৰেডি, মাছৰ এটা স্মেল এটা আহিছে, আদা নহৰুৰ যিটো পেষ্ট থাকে, আদা নহৰুৰ যিটো মানে সুন্দৰ এটা গোন্ধ, মানে সেইটো আহিছে। ইয়াতে আমি হোৱাৰ আগতে অলপমান আমি বন্ধ কৰি তাতে অলপমান কেঁচা পিঁয়াজ আৰু এয়া দি দিম আমি, কি কয় এইটো, ধনিয়া পাত থাকিলে ধনিয়া পাত দিব পাৰে, নহ'লে নৰসিংহৰ পাত আমি দিওঁ। আমাৰ 20 মিনিটৰ সময়টো শেষ হৈ আহিছে, এয়া এয়া 20 মিনিট আমাৰ কমপ্লিট হৈ গ'ল, 20 মিনিট আমাৰ কমপ্লিট হৈ গ'ল। এতিয়া আমি এইটো উলিয়াম। এতিয়া এবাৰ অলপমান হৈছে না, এইটো ৰেডি হৈছে নেকি? আৰু অলপমান থাকিব, আৰু কেমেৰা কিমান সময় দিব লাগিব? আৰু 10 মিনিট দিলে লুটিয়াই পেলাই 10 মিনিট, লুটিয়াই পেলাই 10 মিনিট আমি আকৌ দিম। ইয়াতে তুমি এইটো আমি ইয়াতে ইয়াতে আমি এতিয়া অলপমান কিছু বস্তু আমি এড কৰিম, যেনেকৈ পিঁয়াজ মই দিম, পিঁয়াজ দিম, দিয়াচোন পিঁয়াজটো উলিয়াই আনা, এখন উলিয়াই আনি কাপোৰে ধৰি উলিয়াই আনো আমি। ইয়াতে তুমি পিঁয়াজখিনি দি দিয়া, আমি ইয়াতে লুটিয়াই দিছোঁ, দি ইয়াতে আমি পিঁয়াজ আৰু ইয়াতে ধনিয়া, মান ধনিয়া যিকোনো দিব পাৰি, জলকীয়া দিব পাৰি, বিলাহী দিব পাৰি। আমি এতিয়া পিঁয়াজ দিছোঁ আৰু এইটো আমি দিম হেৰি, কি কয় এইটো, এই কেপচিকাম হেৰি দি দিয়া, কেপচিকাম পিঁয়াজ আৰু আমি নৰসিংহ পাত দিম ইয়াতে। এতিয়া কথা এতিয়া আৰু দি দিয়া নৰসিংহ পাতখিনি দি দিয়া, এতিয়া ইয়াতে মান ধনিয়া দিব পাৰি, ধনিয়া দিব পাৰি, কেঁচা জলকীয়া, যোনে জলকীয়া খায় জলকীয়া দিব পাৰে, যিকোনো দি দিলে হ'ল, এইটো টেষ্টটো ভাল লাগিব। পাতকেইটা দি দিওঁ ওপৰত, এইফালে চাৰিফালে দি দিওঁ, সেইটো আমি পুনৰ আমি দি দিম, ওপৰত দি দিম ধনিয়া, কেপচিকাম আৰু নৰসিংহৰ পাত আমি দিছোঁ। ইয়াতে যিকোনো আপোনাৰ এড কৰিব পাৰে, আপোনাৰ কেঁচা জলকীয়া আপোনাৰ ভাল পায়, বেছিকৈ জ্বলা খায় জলকীয়া দিব পাৰে, মান ধনিয়া দিব পাৰে, ধনিয়া দিব পাৰে, বিলাহীও দিব পাৰে। আমি এতিয়া 3টা দিছোঁ আৰু এইটো আমি পুনৰবাৰ লুটিয়াই দিয়াৰ পিছত আমি পুনৰবাৰ আমি প্ৰায় 10 মিনিটমান দি দিম, 10 মিনিটৰ কাৰণে দি দিম, টাইমটো ছেট কৰি দিয়া, 10 মিনিটৰ কাৰণে পুনৰ দিয়া আছে, ষ্টাৰ্ট হৈ গ'ল। এই আমাৰ গ্ৰিল ফিছ তৈয়াৰ হৈ গ'ল আজি, কোৰিয়ান মাগুৰ আৰু কছ মাছৰ আছিলে, মোৰ কেইটা মই কাটি লৈছিলোঁ, কাটি লৈ বাকীখিনি মই বনাইছোঁ আৰু খুব সুন্দৰভাৱে চাওক। এটা নৰসিংহ স্মেলটো আহিছে, পিঁয়াজখিনি স্মেল আহিছে, মই পিছত যিটো পিঁয়াজ দিছিলোঁ, কেপচিকাম, ইয়াতে আপোনালোকে নিজৰ ইচ্ছামতে কচা কেঁচা জলকীয়া দিব পাৰে, মান ধনিয়া দিব পাৰে, চবখিনি ইয়াতে হৈ যায়, খুব খুব ভাল টেষ্ট হ'ব, বনাই চাব। মোৰ যদি ভিডিঅ'টো ভাল লাগিছে বা আপোনালোকে খাই বনাই খাওক, ভাল লাগিলে মোৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আমাৰ চেনেলটো। এইটো বহুতেই হেল্ডি ফুড, ইয়াত কোনো ধৰণৰ অইল চইল আমি ইউজ কৰা নাই, মানুহটো স্কিনটো গুচাই ল'ব খোৱাৰ সময়ত, মাছৰ যিটো ছাল আছে ছালটো গুচাই ল'লে ভাল, ছালটো গুচাই ল'লে ভিতৰত খুব সুন্দৰ হ'ব, খুব সুন্দৰ স্মেল এটা আহিছে।
ধন্যবাদ মোৰ ভিডিঅটো চোৱাৰ বাবে।